Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video, we'll be trying to paint or draw all the districts of Assam Map. So let's start the video. So this video আমি অসমীয়া মানচিত্ৰৰ আৰু অসমৰ ম্যাপৰ ডিস্ট্ৰিক্ট বিলাক আঁকিবলৈ চেষ্টা কৰিম আৰু ডাঙৰ ক্যানভাছত কেনেকৈ পেইন্ট কৰে বা কেনেকৈ আঁকা যায় হেতু চাম আৰু ফৰ্মুলা ইউজ কৰি অসমৰ ম্যাপখন কেনেকৈ আঁকা হয় বৰ্ডাৰটো হেতু চাম so let's start the video. এই ক্যানভাসখনৰ সাইজ 90 cm into 60 cm আৰু অসমৰ ম্যাপৰ বৰ্ডাৰ কেনেকৈ আঁকিব লাগে স্টেপ বাই স্টেপ ফৰ্মুলা ইউজ কৰি গ্ৰিড লাইনস ইউজ কৰি এই লাষ্ট ভিডিওটোত এক্সাক্ট স্টেপস বা ইজি স্টেপত দেখুৱা হৈছে হেতু চালে ইজিকে ইয়াতে আঁকিব পৰা যাব ডাঙৰ ক্যানভাসতো সেম ফৰ্মুলা ইউজ কৰি অসমৰ বৰ্ডাৰ ইজিলি আঁকা যাব আৰু কাৰেক্টলি এটো স্টেপত অসমৰ দক্ষিণ ফালে যিবোৰ ডিস্ট্ৰিক্ট আছে যেনে ডিমা হাছাও কাছাৰ হাইলাকান্দি কৰিমগঞ্জ সেইকেইটা ইয়াতে পেইন্ট কৰা হৈছে আগতে পেইন্ট কৰতে বা এই এক্সাক্ট শেপটো দিবলৈ হলে যেনেকৈ দেখুৱা হৈছে তেনেকৈ ট্ৰাই কৰিলে আৰু প্ৰেক্টিস কৰিলে এক্সাক্ট শেপত ইমপ্ৰুভ হ'ব আৰু তেনেকৈ ডিস্ট্ৰিক্টৰ শেপ বা বৰ্ডাৰবোৰ এক্সাক্ট ট্ৰাই কৰি থাকিলে প্ৰেক্টিস কৰি মানে এটো ইমপ্ৰুভ হ'ব আৰু এটো উদাহৰণত ডাঙৰ ক্যানভাসত গোটেই ম্যাপৰ ডিস্ট্ৰিক্ট অকা ৰিজন হল যে এটো শোপিস হিচাপে বা এটো ৰুমত বা ওয়ালত পেইন্টিং হিচাপে এটো ডেকোৰেশন হিচাপে হক এটো লগাব পৰা যাব সেই কাৰণে এটো এক্সাম্পল এনেকৈ ট্ৰাই কৰা হৈছে আৰু বিভিন্ন ধৰণৰ ডিস্ট্ৰিক্টত বিভিন্ন ধৰণৰ কালাৰ ইউজ কৰা যায় মই ইয়াতে বেলেগ বেলেগ কালাৰ ইউজ কৰা এটো এক্স্যাক্টলি এনেকা নকৰি বেলেগ কালাৰৰ বা দুটা কালাৰৰ শেডস ইউজ কৰিও ইউজ কৰা যাব যে গ্ৰীন হলে গ্ৰীনৰ ভেৰিয়েশন ইউজ কৰি লাইট ডিপ এনেকে দুটা তিনিটা কালাৰ কেবল ইউজ কৰিও গোটেই ডিস্ট্ৰিক্টখন পেইন্ট কৰা যায় বা আঁকা যাব এই গোটেই স্টেপ বা গোটেই প্ৰসেসটো ফলো কৰতে প্ৰিপাৰেচনৰ পৰা স্টাৰ্ট কৰি কালাৰ কমপ্লিট বা ব্যাকগ্ৰাউন্ড কৰাৰ পিছত গোটেই ডিস্ট্ৰিক্ট কমপ্লিট হোৱালৈকে अराउंड মোৰ 12 বা 14 ঘণ্টা লাগিছিল তো বাকি ভিডিওটোত কেনেকৈ বাকি স্টেপবোৰ কৰা আছে হেতু দেখুৱা হল
লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ ভেৰি মাছ।